ঠাণ্ডা দিনত আপোনালোকে ওঠৰ যত্ন বাৰু কেনেদৰে লয় যিসকলৰ ওঠখন খুব বেছিকৈ ফাটে শুকান হৈ যোৱাৰ দৰে হয় আৰু ঠাণ্ডা দিনত কি হয় সকলোৰে ওঠ ফটা সমস্যা হয় আৰু কিছুমানৰটো ওঠখন ফাটি তেজ ওলাৰ দৰে সমস্যা হৈ যায় এই গোটেইবিলাক সমস্যা দূৰ কৰিবৰ কাৰণে আজি মই আপোনালোকৰ ওচৰলৈ এটা আমেজিং ভিডিও লৈ আহিছো কাৰণ এই ভিডিওটোত আপোনালোকৰ আগত মই দেখাম আপোনালোকে 1 টকাও খৰচ নকৰাকৈ কেনেদৰে ঘৰতে লিপ বাম বনাব পাৰিব তাকো টিন্টেড লিপ বাম অৰ্থাৎ ভেসলিন লগালেটো আমাৰ ওঠখনত এটা ধুনীয়া ৰং বহি নেযায় নহয়নে কিন্তু মই যেটো লিপ বাম আপোনালোকৰ আগত বনাই দেখাম সেই লিপ বামটোৱে আপোনালোকৰ ওঠখনটো ময়শ্চাৰাইজ কৰিব লগতে আপোনালোকৰ ওঠৰ ৰংটো খুব ধুনীয়াকৈ গুলপীয়া কৰি ৰখাটো সহায় কৰিব তেনেহলে বলকচোন ভিডিওটোৰ মাজলৈ যাওঁ লিপ বামটো বনাবৰ কাৰণে আমাৰ দুটা বস্তুৰ প্ৰয়োজন হ'ব প্ৰথমটো হৈছে ভেসলিন আৰু দ্বিতীয়টো হৈছে আপোনালোকৰ ওচৰত থকা যিকোনো এটা লিপষ্টিক আৰু অবিয়াসলি লাগিব এই যিখিনি লিপ বাম ষ্ট'ৰ কৰি ৰাখিবৰ কাৰণে এটা কন্টেইনাৰ এতিয়া মই এটা সাফা পাত্ৰত 1 চামুচৰ পৰিমাণে দিছো ভেসলিন আৰু যেটো লিপষ্টিক ৰাখি থৈছিলো তাৰো আধা পৰিমাণে দি দিছো তাৰ পিছতে গেছৰ ওপৰত এখন কেৰাহী ৰাখিছো আৰু কেৰাহীখনত অলপমান পানী গৰম হ'বলৈ দিছো পানীখিনি উতলি যোৱাত যেটো পাত্ৰত মই ভেসলিন আৰু লিপষ্টিকখিনি মিহলি কৰি লৈছিলো সেই পাত্ৰটো দি দিছো অৰ্থাৎ ভেসলিন আৰু লিপষ্টিকখিনি ভালদৰে মই গলাই লম আৰু প্ৰায় 2 মিনিট মান সময় এইখিনি লৰাই থাকিলে লিপ বামটো আমাৰ তৈয়াৰ হৈ যাব এই লিপ বামটো ষ্ট'ৰ কৰি ৰাখিবৰ কাৰণে যেটো মই কন্টেইনাৰ লৈছিলো সেই কন্টেইনাৰটোত মই এতিয়া এই যিখিনি লিকুইড আছে সেই লিকুইডখিনি দি দিছো এতিয়া যেহেতুকে ঠাণ্ডা বতৰ হেহে আধা ঘণ্টা সময় যদি আপোনালোকে এনেদৰে ৰাখি থয় তেতিয়া হলে এই লিকুইডখিনি ডাঠ হৈ পৰিব আৰু আপোনালোকে ইচ্ছা কৰিলে ৰেফ্ৰিজাৰেটৰটো আধা ঘণ্টা সময়ৰ কাৰণে বা 10-15 মিনিট সময়ৰ কাৰণে ৰাখিব পাৰে আজি হৈছে 31 ডিসেম্বৰ অৰ্থাৎ 2021 বৰ্ষৰ শেষৰটো দিন এই গোটেই বছৰটোত আপোনালোকৰ কাৰণে কি ভিডিও আগবঢ়াব পাৰিলো নেজানো হেহে ভাবিলো বছৰৰ শেষৰ দিনটোত আপোনালোকৰ কাৰণে এটা সহায়ক ভিডিও শ্বেয়াৰ কৰো আৰু আজি মই আপোনালোকৰ আগত যেটো ভিডিও শ্বেয়াৰ কৰিছো অৰ্থাৎ লিপ বামৰ ভিডিওটোৱে আপোনালোকক অকনমান হলেও সহায় কৰিব কাৰণ ঠাণ্ডা সিজনত সকলোৰে উৎফটা সমস্যা হয় আৰু দেখিছেনে এয়া আধা ঘণ্টাৰ পাছত যিখিনি লিকুইড আছিল ডাঠ হৈ পৰিছে অৰ্থাৎ লিপ বামটো আমাৰ তৈয়াৰ হৈ গল আৰু আপোনালোকে যদি ভাবে যে ইয়াত লিপষ্টিক ব্যৱহাৰ নকৰ তেতিয়া হলে বিট পিছি লৈ তাৰ যদি অকনমান ৰস দি দিয়ে তেতিয়াও এই যেটো লিপ বামৰ কালাৰ গুলপীয়া হৈ পৰিব লিপ বামটো আপোনালোকৰ আগত অকনমান লগাই দেখাইছো দেখা পাইছে লিপ বামটো লগোৱাৰ পিছত মোৰ ওঠখন বহুতে হাইড্ৰেট লগতে ময়শ্চাৰাইজ হৈ পৰিছে আৰু ওঠখনত খুব ধুনীয়া এটা গুলপীয়া ৰং বহি গৈছে আপোনালোকে ইচ্ছা কৰিলে এই লিপ বামটো এজ এ ব্লাছ হিচাপেও ব্যৱহাৰ কৰিব পাৰে অৰ্থাৎ গালখন পিংক পিংক কৰি ৰাখিবলৈও ব্যৱহাৰ কৰিব পাৰে তেনেহলে এই ভিডিওটো আপোনালোকৰ কেনেকুৱা লাগিল কমেন্ট কৰি কিন্তু নিশ্চয় জনাব কাইলৈ নৱবৰ্ষ আহি আছে হেহে সকলোলৈ নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জনালো লগতে আগতীয়াকৈ মাঘৰ বিহুৰ উলগ জনালো